নমস্কাৰ সকলোকে আন্তৰিক স্বাগতম। আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট গ্ৰেড ফ'ৰ উত্তীৰ্ণ প্ৰাৰ্থীসকলৰ কাৰণে গুৰুত্বপূৰ্ণ আপডেট যে আপোনালোকক কোনটো ডিপাৰ্টমেণ্টত এলট কৰিছে সেতিয়া আপুনি চাব পাৰিব। তাৰ কাৰণে আপুনি কি কৰিব লাগিব, অসম চৰকাৰৰ যিটো অফিচিয়েল ছাইট assam.gov.in তাতে আপুনি ভিজিট কৰিব। ভিজিট কৰাৰ পিছত আপুনি প্ৰথমতে দেখা পাব ভিউ এলটেড ডিপাৰ্টমেণ্টছ ফৰ ক্লাছ ফ'ৰ ৰিক্ৰুটমেণ্টছ। দুটা লিংক আছে, লিংক ওৱান আৰু লিংক টু। আপুনি যিকোনো এটা লিংকত ক্লিক কৰিলে হ'ব। মই লিংক ওৱানত ক্লিক কৰি দিছোঁ। ইয়াত আপুনি দেখা পাব চাৰ্চ এলোকেটেড পষ্টিং, তাৰ তলত আপোনাৰ যিটো এপ্লিকেশ্যন নাম্বাৰ, ডেট অফ বাৰ্থ আৰু কেপচা। কেপচা বুলি ক'লে ছাইডত যিটো নাম্বাৰ আছে সেইটো আপুনি ইয়াতে ফিল কৰি দিব। তাৰপিছত গ'ত ক্লিক কৰি কিনে আপোনাৰ কি কি বিভাগত মানে পৰিছে সেইটো আপুনি ধুনীয়াকৈ চাব পাৰিব। আশা কৰিছোঁ ভিডিঅ'টি পাই ভাল পাইছে আৰু সকলোকে শ্বেয়াৰ কৰিব বুলি আশা ৰাখিলোঁ। ধন্যবাদ।